কংগ্রেসত অকল ব্লু আই ভারতীয় জনতা পার্টির মই কার্যকর্তা হিসেবে আজি ভূপেন বৰা ডাঙরিয়াক বেস্ট কমেডিয়ান এক্টর হিসেবে আজি আমি মনোনীত করলাম। রকিবুল হোসেনের নিজের স্থিতি নাই, যিজন মানুষ উত্তরের পর দক্ষিণলৈ গৈছে কার স্থিতি, নগাঁওত ক্যান্ডিডেট হব লাগিছিল না ধুবুরীত হব লাগিছিল। সাক মুখ্যমন্ত্রী ডাঙরিয়ায় যাওয়া বিগত এটা সপ্তাহ কৈছে দুখন আসন মই তেওঁৰ কাৰণে ৰাখি থৈছোঁ আৰু অতি সোনকালে তেওঁ ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিব। নিশ্চয় মুখ্যমন্ত্ৰী কিবা এটা চিন্তাধাৰাই কৰিছে আৰু মই ভাবোঁ যে মুখ্যমন্ত্ৰী তেওঁৰ লগত তেওঁৰ এটা ভাল সম্পৰ্ক আছে কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইমান কনফিডেণ্টলি কথাটো কৈছে। এতিয়া বাকী সিদ্ধান্ত ল'ব ভূপেন বৰাই। মোৰ দুখ লাগিছে যে কংগ্ৰেছ দলৰ ভাৰত কংগ্ৰেছ দলৰ সভাপতি এজন যদি বিজেপিত আহিম বুলি মুখ্যমন্ত্রী ডাঙরিয়ায় দুবছৰ আগত ঘোষণা কৰিছে আৰু মুখ্যমন্ত্রীটো এনে ঘোষণা নকৰে, নিশ্চয় এটা কাৰণ থাকে জানে। মই কলো কি যে মুখ্যমন্ত্রীর লগত নিশ্চয় কথা পতা, নহলে মুখ্যমন্ত্রী ইমান কনফিডেন্টলি কব নেকি? দাদা আনহাতে ভূপেন বৰা কৈছে 2026ত মুখ্যমন্ত্রীর লগত ইলেকশন খেলিব, সেইটোও কালি মুখ্যমন্ত্রী কৈছে যে এটা সমষ্টিত দুটা পদুম কেনেকে হব, সেইকাৰণে বেলেগ জায়গাত তেওঁ সিট ৰাখিছে আৰু তেওঁ বিজেপিলৈ আহিব কাৰণে এই ধরনের মন্তব্য রাখিছে আর মুখ্যমন্ত্রী জানে কথাবিলা। কংগ্রেসত অকল ব্লু আই বিশেষ পরিয়ালর ব্যক্তি যাক আমি ডাইনেস্টি বলি কো, যোনে পরিয়াল কেন্দ্রিক রাজনীতিত বিশ্বাস করে হেনকা ব্যক্তি এজনে থাকিব, বাকি সকলবিলাকর কথা সকলবিলাক ব্যক্তি ইতিমধ্যে মন মুখ্যমন্ত্রী ডাঙরিয়ার লগত আছে আর খালি তেওঁলোকৰ শরীরটোহে কংগ্রেসত আছে। এটা সিদ্ধান্ত লোক মইতো কলোৱে যে ভাৰতীয় জনতা পাৰ্টিৰ মই কাৰ্যকৰ্তা হিচাপে আজি ভূপেন বৰা ডাঙৰীয়াক বেষ্ট কমেডিয়ান এক্টৰ হিচাপে আজি আমি মনোনীত কৰিছোঁ। মানে বিজেপিয়ে বঁটা ঘোষণা কৰিছে না? কলো বেষ্ট কমেডিয়ান আৰু কেৰেক্টাৰ হিচাপে আৰু কি কি বঁটা থাকিব আৰু? তেওঁটো কবিও হয়, তেওঁ সাহিত্যিকো হয়, তেওঁ কেতিয়াবা আজি তেওঁক দেখিছোঁ লক্ষীপুৰত তেওঁ একেবাৰে ৰাৱণৰ ভূমিকা পালন কৰিছে, একদম গৰম হৈ আছে। দলৰ সভাপতি হব তেওঁ দলটোতো কমেডিত গুচি যায় ন, দলটো সেইকাৰণে কংগ্ৰেছৰ অৱস্থা তিনিৰ পৰা শূন্য হৈ যাব। এতিয়া না মোৰ লগত যোগাযোগ কৰা নাই, এইবিলাক মুখ্যমন্ত্ৰী বা জ্যেষ্ঠ নেতাৰ লগত কৰিব মই নাজানো, কিন্তু আছে কত মানুহ এতিয়া কংগ্ৰেছৰ শূন্য, একেবাৰে শূন্য। বিজেপিটো আমাৰ মুখ্যমন্ত্ৰী ডাঙৰে কৈ দিছে 13খন আসন বিজেপি পাব আৰু আমি এনেকুৱা নাই চাওক, আমি 13খন আসনৰ কথা মুখ্যমন্ত্ৰীয়ে কৈছে, ধুবুৰী বাদ দি মুখ্যমন্ত্ৰী বাকী আসনত মুখ্যমন্ত্ৰীৰ ভাল ফলাফল হ'ব বুলি ভাবিছে। মুখ্যমন্ত্রী রকিবুল হোসেনের নিজের স্থিতি নাই, যিজন মানুষ উত্তরের পর দক্ষিণলৈ গৈছে কার স্থিতি, নগাঁওত ক্যান্ডিডেট হব লাগিছিল না ধুবুরীত হব লাগিছিল, বিধায়ক নগাঁওর পর পাঁচবার সেই সেগমেন্টত ক্যান্ডিডেট হব লাগিছিল। মই নাজানো কি কৈছে এইটো কথা, মই খালি এটা জানো যে স্থানীয়ভাবে হব লাগিছিল নগাঁওত। এতিয়া মোৰ সমষ্টি কমলপুর, মই মঙ্গলদৈত কনসেন্ট্রেট করি, এতিয়া মই ধুবুরী যাম নেকি? এইবিলাক তেওঁলোকৰ আচলতে তেওঁলোকৰ মানুহ নাই। 2 লাখৰ ওপৰ ভোটত হাৰিব, যিজন গৌৰৱ গগৈ আঢ়ৈটা বছৰ সমষ্টিত যোৱা নাই, যোৱা তিতাবৰৰ পিতৃ সমষ্টিত মোবাইল ফোন ৰিচিভ নকৰে, গুগল এপত তেওঁ চাই চাই সমষ্টিত পৰিসীমাত গৈ আছে, সেইজন ব্যক্তিক যোৰহাটৰ ৰাইজে কেতিয়াও ভোট নিদিয়ে। আচলতে অন্তৰখন তেওঁৰ আছিল নগাঁও, উপায় নাপায় তেওঁ এতিয়া খুব দুখেৰে কাজে মানে যোৰহাট গৈছে।